हेलो एवरीवन, आशा करिछो आपनालोक सकलो भाले आसे। आजि एटा केसा आमर टेंगा मिठा आचारर रेसिपि लै आइछो। गरमर कारणेओ बहुत भाल, रुटि लुचि भात सबर लगतेओ खाब पारि आरु बनाबोलेओ बिशेष एकु बस्तु नालागे आरु समयो कम लागे। आहक तेन्दे रेसिपिटोलै आगबाहु। टेंगा मिठा आचार बनाबर कारणे मय एनेकुवा चारिटा मेडियाम साइजर आम एया भालदरे धुइ काटि ललु। आमर पीसबूर मैं अलग डांगर डांगे काटिशो और गुटीबूर आतराई लैसो। एया साओ एखिनि काटि लैसो, मैं आगते काटि थैसिलु। आरु एतिया एखन केराहित अलग तेल दि गरम हबले दिसिलु। मैं मिठा तेल व्यवहार करिछो, आपनालोके इच्छा करिले रिफाइनो व्यवहार करिब पारे। तेलखिनि गरम होइ गैछे आरु इयात एतिया मैं प्रथमते एया दुटा शुकान जलकिया दिछो आरु तार पिछत एया एखिला तेजपात भांगि दिछो एया आरु लगे लगे इयात एतिया अकमान हिंग दिछो। इयात एतिया आधा चामुच जनी गुटी दिछो आरु एतिया एक चामुच पाचफोरन दिम आरु इया पाचफोरन खिनि दिछो आरु गुटे खिनि खूब भाल दरे लराई लैछो। এতিয়া ইয়াত কাটি থোৱা কেঁচা আমখিনি দিছোঁ আৰু গোটেইখিনি খুব ভালদৰে এতিয়া মিক্স কৰি লওঁ। এইখিনি বেছি দেৰি ফ্ৰাই কৰিব নালাগে, এক মিনিটমান সময় ফ্ৰাই কৰিলেই হ'ব। আৰু এয়া গোটেইখিনি মই খুব ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া মই আধা চামুচতকৈ কম এয়া নিমখ দিছোঁ। নিমখ মই কমকৈ ব্যৱহাৰ কৰিছোঁ কাৰণ মই ইয়াত পিছত ক'লা নিমখ দিম। ক'লা নিমখ দিলে ইয়াৰ টেষ্টটো বহুত বেছি ভাল হয়, সেইকাৰণে মই নিমখ ক'লা নিমখটো ব্যৱহাৰ কৰিম। আৰু ইয়াত এতিয়া মই আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ভালদৰে মিক্স কৰি হোৱাৰ পিছত ইয়াত এতিয়া মই এক কাপমান পানী দিছোঁ। পানী বহুত আমি বেছিকৈও দিব নালাগে, এইটো অলপ গ্ৰেভি কৰিয়ে ৰাখিব লাগিব। আৰু এইখিনি এতিয়া এক দুই মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম, অলপ সিজিবলৈ দিম আমখিনি। আৰু গেছৰ ফ্লেমটো মই মিডিয়ামত ৰাখিছোঁ আৰু এইখিনি ঢাকি দিছোঁ। আমখিনি সিজিবলৈ দিয়া দুই মিনিটমান সময় হৈ গ'ল। এতিয়া এইখিনি সিজিছেনে নাই এখন কাটা চামুচেৰে মই ভাঙি চাম। আৰু এয়া চাওক, ভাঙি চাইছোঁ, আমখিনি এতিয়াও সিজা নাই, আৰু অলপ সিজিব লাগিব। এইখিনি আকৌ মই ঢাকি আকৌ এক মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিম। আমখিনি অলপ সিজিলে ইয়াত মই গুড় এড কৰিম। আপোনালোকে গুড়ৰ সলনি চেনিও এড কৰিব পাৰে, কিন্তু গুড়ে টেষ্টটো বেছি ভাল কৰে, সেইকাৰণে মই ইয়াত গুড়েই এড কৰিম। আৰু ইয়াৰ এবাটি গুড় লৈছোঁ, গোটেইখিনি গুড় দি দিয়া নাই, অলপ গুড় ৰাখিছোঁ। আৰু এই গুড়খিনি খুব ভালদৰে আমখিনিৰ লগত এয়া মিক্স কৰি লৈছোঁ। গেছৰ ফ্লেমটো লো টু মিডিয়ামতে ৰাখিব আৰু এইখিনি এতিয়া ঢাকোন নিদিয়াকৈ উতলিবলৈ দিম। আমি অলপ গ্ৰেভি কৰিব লাগিব, বহুত বেছি আমি পনীয়াকৈও ৰাখিব নালাগে। আৰু গুড়ৰ কোৱাণ্টিটিটো আপোনালোকে নিজৰ পচন্দ অনুসৰি কম বা বেছি কৰিব পাৰে। আৰু এইখিনি এতিয়া এনেকৈ সিজিবলৈ দিম। আচাৰখিনি প্ৰায় সিজিছে, এতিয়া এখন চামুচেৰে লৈ টেষ্ট কৰি চাইছোঁ। এনেকৈ এবাৰ টেষ্ট কৰি চালে ভাল হয়। মিঠাটো মোৰ ঠিকেই আছে, অলপ টেঙা মিঠা ভাৱটো আহিছে। এতিয়া এইখিনি ভালকৈ উতলিবলৈ দিম আৰু অলপ ডাঠ কৰি ল'ম, কিন্তু বহুত বেছি ডাঠ কৰিবও নালাগে কাৰণ ঠাণ্ডা হ'লে এইখিনি আৰু ডাঠ হৈ যাব। ইয়াত এতিয়া মই আধা চামুচ এয়া ক'লা নিমখ দি দিছোঁ আৰু তাৰপিছত আধা চামুচ মই চাট মচলা দিম। এই চাট মচলাটো একদম অপচনেল হয়, কিন্তু দিলে ইয়াৰ টেষ্টটো অলপ চটফটা টাইপৰ হয়। এয়া চাট মচলা দিছোঁ আৰু দুইখিনি খুব ভালদৰে মিক্স কৰি এক দুই মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম। এই আমখিনি আমি এনেকুৱা অৱস্থাতে ৰাখিব লাগে, একেবাৰে ভাঙি গুড়ি কৰিব নালাগে, তেতিয়া টেষ্টটো ভাল নহয়। এতিয়া এখন চামুচেৰে মই ভাঙি দেখুৱাম আমখিনি সিজিছে নাই চাব। আৰু এয়া এখন কাটা চামুচেৰে এপিচ আম উঠাই এয়া দেখাইছোঁ চাওক, আমখিনি পুৰা ধুনীয়াকৈ সিজি গৈছে। আৰু এতিয়া গেছটো অফ কৰি দিম, তাৰপিছত এখন প্লেটত উলিয়াই ল'ম। আচাৰখিনি এখন প্লেটত উলিয়াই লৈছোঁ আৰু এয়া চাওক কালাৰটো কিমান ধুনীয়া হৈছে, আৰু দেখিলেই ধৰিব পাৰি কিমান সুস্বাদু হৈছে। আৰু এই আচাৰবিধ পেটৰ কাৰণেও বহুতেই ভাল কাৰণ ইয়াত গুড়, জনিগুটি, ক'লা নিমখ আদি চব ভাল বস্তুৱেই আছে।
আচাৰখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে অলপ সময়ৰ কাৰণে ফ্ৰিজতো ৰাখিব পাৰে, তেতিয়া ইয়াৰ টেষ্টটো আৰু বেছি ভাল হয়। আচাৰৰ ৰেচিপিটো যদি ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব আৰু চেনেলটোত গৈ ছাবস্ক্রাইব কৰিব, লগত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে নটিফিকেশ্যন পায়। তেন্তে আজিলৈ আহিছোঁ, বাই বাই।